Yes, বহুত আছে, বহুত স্কলারশিপ আছে। 8 নম্বৰ কি হৈ গল ডিসেবিলিটি। তো 8টা স্কলারশিপ। আমি যদি ফার্স্ট ডিভিজন পাও, যদি আমি স্টার মার্কস পাও তেনে হলে আমি গভর্নমেন্টৰ ফালৰ পৰা কি পাম? মেইন কথাটো হৈছে কি যে তোমালোকে কিমান মার্কস পোৱা তাৰ ওপৰত বেস কৰি তোমালোকে কিবা স্কলারশিপ পাবানে? বহুত ষ্টুডেন্টছে কৈছে যে বহুত হেল্প পাইছে, কিন্তু তাৰ মাজতো কিছুমান ষ্টুডেন্টস আছে যোনে চান্স পাইছে গালি দিছে, কোনবাই কিবা পাইছে যে স্যার আপোনালোকে কমন নিদিয়ে কেলে কি এইবোৰ কৈ আছে যে তোমাৰ নামেদি তোমাৰ ঘৰখনক সবে চিনি, তোমাৰ নামেদি তোমাৰ গাঁওখনক সবে চিনি পাওক, তোমাৰ নামেদি অসমখনক সবে চিনি পাওক, তোমাৰ নামেদি ভাৰতবৰ্ষক সবে চিনি পাওক। তুমি যদি বিচাৰিছা না এখন ডাঙৰ ইনষ্টিটিউটত পঢ়িব, যদি তুমি বিচাৰিছা যে ইণ্ডিয়াৰ টপ ইনষ্টিটিউটছত তোমাৰ নাম থাকিব লাগে, তুমি যদি বিচাৰিছা ইণ্ডিয়াৰ টপ 1% যাব, যিকোনো টপ মানুহে তাৰ তুমি জীৱনী পঢ়া, এই কাৰণে কওঁ যে পঢ়া। আৰু তোমালোকে মেট্ৰিক দি আছা, মেট্ৰিক দি তোমালোকৰ কমেণ্টত ইমান অশ্লীল গালি, লাজ নোপোৱা তোমালোকে? বয়সতকৈ ডাঙৰ মানুহৰ লগত এইবোৰ কথা পাতে। তাতে কোনোবা এটা কমেণ্ট দিছে, ছাৰ এইবোৰ পঢ়ি পেলাই মই ছাৰ BMW এখন কিনিব পাৰিম নেকি? আৰু কেইটামান পোৱালি আমাৰ চেনেলৰ কথা কৈ কিবা কিবি কৈছে, বাবা আগতে চেনেলটোৰ লগটো চাই ল বাবা, ৰুবিক কিউব দেখাত এনেকুৱা হয় দেই, লগটো চাই ল। কমচে কম আমাৰ যদি চেনেলটো গালি দি আছো ইমান মাথা মাৰিছ, কিছুমান ষ্টুডেণ্টে মানে আমাক সুধিছে যে নটিফিকেশ্যনখন কেনেকুৱা ধৰণৰ আহে, এনেকুৱা ধৰণৰ। ইয়াত দেখিল নে MLAAD ফাণ্ড, ইয়াত লিখি দিছো দেই। এতিয়া কোনোবাই ক'ব ছাৰ জেনেৰেলৰ কাৰণে কি আছে? জেনেৰেলবোৰৰ কাৰণে আৰু জমনি কথাটো কি তোমালোকৰ কাৰণে যে এইবোৰ যে বিচাৰিছো, তেতিয়াহে মই গম পাইছো যে ইমানটা স্কলাৰশ্বিপ পাই। এতিয়া মোৰ নিজৰ ওপৰত খং উঠিছে। হেল্ল' পোৱালিহঁত, লৈ আনিছো তোমালোকলৈ, তোমালোকে ৰিকুৱেষ্ট কৰা সবতছে ইম্পৰ্টেণ্ট ভিডিঅ' যে স্যার আমি কিমান মার্কস পালে স্টার পাম, ডিস্টিংশন পাম, ফার্স্ট ডিভিজন পাম। আমি যদি ফার্স্ট ডিভিজন পাও, যদি আমি স্টার মার্কস পাও তেনে হলে আমি গভর্নমেন্টৰ ফালৰ পৰা কি পাম, আমি কিবা পাম নে নাপাম? তো ইয়াৰ সকলোৰে উত্তৰ লৈ আজি তোমালোকৰ তাত আমি এই ভিডিঅ'টো লৈ আহিছো। তো প্ৰথম কথা তোমালোকে সকলোৱে জানা যে যিহেতু তোমালোকৰ মেট্ৰিক এক্সাম সকলোৰে আজি শেষ হৈছে, মানে মোস্ট অফ দ্য ষ্টুডেন্টছৰ আজি শেষ হৈছে, মেজৰিটি আমাৰতো গোটেই ষ্টুডেন্টছৰ আজি শেষ হৈ গৈছে। তো একদম পোন প্ৰথমতে তোমালোকক সকলোকে বহুত বহুত শুভেচ্ছা। লাইফৰ সবতছে ইম্পৰ্টেণ্ট নহলেও লাইফৰ সবতছে ইম্পৰ্টেণ্ট ফাৰ্স্ট এক্সামিনেশনটো তোমালোকে সাকসেসফুলি কমপ্লিট কৰিছা, তাৰ বাবে সকলোকে বহুত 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 শুভেচ্ছা। দেখিলা, এটা প্ৰেছাৰ এক্সাম, এটা ইমান ডাঙৰ এক্সাম, সবেই খুদি থাকে সেই এক্সামটো দি কেনেকুৱা লাগে সবেই এতিয়া ৰিয়েলাইজ কৰিল, হয়নে? একদম প্ৰথমৰ পৰা অলপ নাৰ্ভাছ হলো আমি, যেতিয়া পৰীক্ষা ওচৰত আহিল আমি আৰু নাৰ্ভাছ হলো, আমি বহুত কষ্ট কৰিলো, আমি পঢ়িলো, আমি বেলেগ বেলেগ ভিডিঅ' চালো, আমি তাৰ পৰা নতুন কথা বহুত শিকিলো, হয়নে? ৰাইট, তাৰ পিছত আমি এক্সামটো দি দিয়াৰ পিছত গোটেইখিনি বস্তু, হয়নে? তো কেনেকুৱা লাগিছে মেট্ৰিক এক্সামটো দি, আৰু সকলোৱে কিমান এক্সপেক্ট কৰি আছা কমেন্ট সেকশনত জনোৱা। তো তোমালোকে এই যে পৰীক্ষাটো দিলা, ইয়াৰ ওপৰত তোমালোকে যিমান মার্কস পাবা তাৰ ওপৰত বেস কৰি তোমালোকে এই কেটাৰ ভিতৰত এটা পাবা, সবতছে বেস্ট কেটা ডিস্টিংশন, তাৰ তলত স্টাৰ, তাৰ তলত ফার্স্ট ডিভিজন, তাৰ তলত সেকেন্ড ডিভিজন, তাৰ তলত এটা কিমান মার্কস পালে কিমান পাবা এটো আমি তোমালোকৰ লগত ডিসকাস কৰিম, তাৰ কাৰণে ভিডিঅটো চাই থাক। আৰু মেইন কথাটো হৈছে কি যে তোমালোকে কিমান মার্কস পোৱা তাৰ ওপৰত বেস কৰি তোমালোকে কিবা স্কলারশিপ পাবানে? ইয়েস, তোমালোকে বহুত স্কলারশিপ পাবা। এটাতো তোমালোকে সকলোৱে জানা, আনন্দৰাম বৰুৱা ক্যাশ এৱাৰ্ড, এটো তোমালোকে সকলোৱে জানা। কমেন্ট সেকশনত কোৱাচোন যে 2024 এই এৱাৰ্ডটো কিমান ক্যাশ প্ৰাইজ আছিলে, কিমান টকা দিছিলে কোৱাচোন, কোনে কোনে জানা কমেন্ট সেকশনত দিয়া। আৰু এটা কথা, তাৰ বাহিৰে আৰু বেলেগ স্কলারশিপ আছে নে বাৰু? ইয়েস, বহুত আছে, বহুত স্কলারশিপ আছে। আমাৰ ম্যাক্সিমাম ষ্টুডেন্টে কিন্তু অকল এটাই জানে। এটা আৰু এইবোৰ কি স্কলারশিপ, এইবোৰ সব আমি তোমালোকৰ লগত ডিসকাস। তো ফার্স্ট আমি ডিসকাস কৰিলো কোনটো কিমান পার্সেন্টেজ, কিমান মার্ক। তো তোমালোকে এই নোটিফিকেশনটো যদি চোৱা, মেইনলি সবে ফোকাস কৰিব লাগে কি স্টার 75% এন্ড এবাভ, এটো কয় স্টার বুলি। স্টারটো কেতিয়া হয় 75% আৰু তাতকে বেছি হ'ব লাগে, ঠিক আছে? 75% আৰু তাতকৈ এবাভ হলে আমি স্টাৰ পাম। দিস শুড বি দা টার্গেট অফ এভরিবডি। জেনাৰেলি আমি কি কোৱা যায়, যোনখিনি ষ্টুডেন্টৰ 75% এবাভ আছে তেওঁলোকক উই কনসিডার দেম এজ এক্সেপশনালি গুড। আৰু স্টাৰৰ ওপৰত কি ডিস্টিংশন আছে তোমালোকে জানা? ডিস্টিংশনটো জেনাৰেলি 80%, 85%, ঠিক আছে? 80%, 85। আৰু এতিয়া আহি গ'ল ফার্স্ট ডিভিজন, সেকেন্ড ডিভিজন। তো তোমালোকে ইয়াতে অবজার্ভ কৰিবা, চোৱা 60% যে আছে ইয়াত দেখিছানে সবে, 60% এন্ড এবাভ সেইখিনি হ'ব ফার্স্ট ডিভিজন, 60% এন্ড এবাভ হ'ব ফার্স্ট ডিভিজন। মই ইয়াত লিখি দিছো কিমান, ফার্স্ট ডিভিজনটো কেতিয়া হ'ব 60% আৰু তাৰ ওপৰত। সেকেন্ড ডিভিজনটো কিমানত পাবা, সেকেন্ড ডিভিজনটো কিমানত পাবা ইয়াতে চোৱা, সেকেন্ড ডিভিজন কোড আছে এইটো 45%, তকৈ বেছি কিন্তু 60% তকৈ কম। ওকে, তাৰ মানে আমি কি বুলি লিখিব লাগিব বাৰু? আমি লিখিব লাগিব 45% ৰ পৰা 59.9%, আৰু তাৰ তলত সকলোৱে থাৰ্ড, তাৰ তলত সকলোৱে থাৰ্ড। বুজি পাইছো? তো আমি এইখন আমি সকলোৱে বুজি পালো নে? এইখন আমি সকলোৱে বুজি পালো, ৰাইট? তাৰ ডিস্টিংশন 75% above থাকিলে স্টাৰ হ'ব, 85% ৰ ওপৰ থাকিলে ডিস্টিংশন থাকে,
থাকে ৰাইট ফাৰ্ষ্ট ডিভিজন কেতিয়া 60%, সেকেন্ড ডিভিজন কেতিয়া 60 কে তলত 45 কে ওপৰত আৰু 45 কে তলত থাকিলে এতিয়া আহো আমি আমাৰ মেইন কথাটোলৈ যে স্যাৰ আমি এখিনি মাৰ্কস পোৱাৰ পিছত আমি স্যাৰ স্কলাৰশিপস কি পাম আমি স্কলাৰশিপ স্যাৰ কি পাম কিন্তু স্কলাৰশিপৰ আগতে মই তোমালোকক এটা কথা ক'ব বিচাৰিছো সো এইকেদিন ইমান দিনে আমি ভিডিওস বোৰ দি আছো কিবা কৰি আছো তাতে বিভিন্ন ষ্টুডেন্টছে আমাক কমেন্ট কৰি আমাক থ্যাংক ইউ কৈছে এনকাৰেজ কৰিছে মোটিভেট কৰিছে বহুত ষ্টুডেন্টছে কৈছে যে বহুত হেল্প পাইছে কিন্তু তাৰ মাজতো কিছুমান ষ্টুডেন্টছ আছে যোনে চান্স পাইছে গালি দিছে কোনবাই কিবা পাইছে যে স্যাৰ আপোনালোকে কমন নিদিয়ে কেলে কি এইবোৰ কৈ আছে কিছুমানে কৈছে যে স্যাৰ গোটেই বছৰটো আপোনালোক ক'ত আছিল কি কৰিছে তো তোমালোকে কি ভাবিছা যে EduAid কি এই জাস্ট এই কেদিন মান আগতে আহিছে নি EduAid চলি আছে সিন্স 2018 তোমালোকে আমাৰ যদি ইউটিউব চেনেলটো যদি চোৱা তোমালোকে এতিয়াহে দেখিছা কিন্তু আমি কাম কেতিয়াৰ পৰা কৰি আছো তোমালোকে চোৱা আমি কাম কৰি আছো সিন্স দ্য লাষ্ট 6 ইয়াৰ্স দেখিছা নে নাই লাষ্ট 6 ইয়াৰ্স আমি কাম কৰি আছো 2018 ৰ পৰা মই লাগি আছো তোমালোকে হে এতিয়া দেখিছা তোমালোকৰ চকুৰিতা পৰিছে বাট দেন আমাৰ ষ্টুডেন্টছ আমাক তেতিয়াৰ পৰাই ফলো কৰি আছে আমাৰ ষ্টুডেন্টছ আমি তেতিয়াৰ পৰাই পঢ়াই আছো ৰাইট তাতে কিছুমানে খুদিছা যে স্যাৰ আপোনালোকে কিয় ইমান কনসেপ্টত মাথা মাৰি আছে এতিয়া পৰীক্ষা আহিছে মাৰ্কস লাগে স্যাৰ কমন কেটা দিয়ক এটা কথা বুজা যদি তোমালোকে লাইফত যদি বিচাৰিছা এটা সিম্পল ফিউচাৰ এটা হক একদম থিম ধুনিয়াকে এটা চাকৰি কৰিম আৰু 20-25 হাজাৰ টকাৰ চাকৰি এটা কৰিম হেতু বেয়া নহয় দেই বঢ়িয়া হেতু ধুনিয়া লাইফষ্টাইল তোমালোকে হয়তো হ্যাপি থাকিবা তোমালোকে বহুত সন্তুষ্টি প্ৰাপ্ত কৰিবা মেবি ঠিক আছে হেতু যদি তোমাৰ হেতুৱে মন আছে এটা সিম্পল এভাৰেজ লাইফ এটা জিয়ে তেতিয়ালে বঢ়িয়া একো নাই তেতিয়ালে তুমি কমন চাই থাকা একো নাই এইবোৰ কনসেপ্ট তোমালোকৰ কাৰণে নহয় কনসেপ্ট নকৰিবা ডাঙৰ কামটো নকৰা দুনিয়াখনটো খলাই নি দিয়া ভাৰতত তোমাক কোনো চিন নাপাব তোমাৰ নিজৰ জায়গাখিনিৰ কাৰণে তোমাৰ একো নাম কৰিব মন নাই তোমাৰ ফ্যামিলিৰ নাম কৰিব তোমাৰ একো মন নাই তোমাৰ একো সপোনে নাই একো এম্বিশনে নাই তুমি কমনে চোৱা বাবা তোমাৰ কাৰণে কনসেপ্ট নহয় কিন্তু যদি তুমি বিচাৰিছা ন যে তোমাৰ নামেদি তোমাৰ ঘৰখনক সবে চিনি তোমাৰ নামেদি তোমাৰ গাঁওখনক সবে চিনি পাওক তোমাৰ নামেদি অসমখনক সবে চিনি পাওক তোমাৰ নামেদি ভাৰতবৰ্ষক সবে চিনি পাওক তুমি যদি বিচাৰিছা ন এখন ডাঙৰ ইনষ্টিটিউটত পঢ়িব যদি তুমি বিচাৰিছা যে ইণ্ডিয়াৰ টপ ইনষ্টিটিউটছত তোমাৰ নাম থাকিব লাগে তুমি যদি বিচাৰিছা ইণ্ডিয়াৰ টপ 1% যাব যিকোনো টপ মানুহ এটাৰ তুমি জীৱনী পঢ়া এই কাৰণে কওঁ যে পঢ়া এই ইনষ্টাগ্ৰাম ফেসবুক কৈ থাকিলে কোনো হ'ব অটোবায়োগ্ৰাফিজ পঢ়া ডাঙৰ মানুহৰ লাইফষ্টাইল পঢ়া কি কৰিছে তেওঁলোকে সবেই কষ্ট কৰিছে কোনো কমন চাই কোনো ইমান ওপৰলৈ যোৱা নাই এনেকুৱা হ'ব পাৰে যে তুমি আজি কমন চাই ভাল মাৰ্কস পাই গলা কিন্তু এটা সময় আহিব যত তুমি নিজে কবা যে ধ্ৰুৱ ছাৰে এইটো এটা সময়ত কৈছিলে কি আজি মোৰ কাম দিয়া নাই EduAid আমাক এইটো এটা কথা কৈছিলে এটা এইটো অকল মই নহয় অকল EduAid কোৱা নাই অকল ধ্ৰুৱ ছাৰে কোৱা নাই এই কথা তোমাক বহুত মানুহে কৈছে ভাবিছো তোমাৰ টিচাৰে তোমাক এইটো কথা কোৱা নাই যে বাবাহত পঢ় তোমাৰ মা দেউতাই কোৱা নাই যে ভালকে পঢ় কৈছে নাই আৰু তোমালোকে কাকো দুখ দি লাভ নাই না মা দেউতাক দুখ দি লাভ আছে না টিচাৰজক দুখ দি লাভ আছে না কোনোবা চেনেলক দুখ দি লাভ আছে না কাবাক দুখ দি লাভ আছে কৈছে নাই যাৰে তাৰে কথা শুনি তোমালোকে কিছুমান ৰেন্ডম কমপ্লিমেন্ট মানে ৰেন্ডম কমেন্টস কিছুমান দিবা দ্যাট ইজ সো স্টুপিড আৰু তোমালোকে মেট্ৰিক দি আছা মেট্ৰিক দি তোমালোকৰ কমেন্টত ইমান অশ্লীল গালি লাজ নব তোমালোকে বয়সতকে ডাঙৰ মানুহৰ লগত এইবোৰ কথা পাতে তোমালোকে লাজ নব তোমাৰ মা দেউতাৰ আগত এইটো গালি কৈ শুনাবাচোন এদিন মোক তোমালোকৰ ঘৰ ক'ত যোনকেইটা কমেন্ট দিছা ন গালি দিছা তোমালোকে কোৱা তোমালোকৰ ঘৰ ক'ত মই তোমালোকৰ ঘৰত যাম মা দেউতাৰ আগত এইখিনি গালি কৈ শুনাবাচোন সেইটোৱে মই তোমাৰ মা দেউতাক দেখাম যে আপোনাৰ ল'ৰাই এইটো কৈছে মই চাও কিমান গৰ্ব ফিল কৰে তোমাৰ মা দেউতা মই চাম তোমাৰ মা দেউতাই কিমান প্ৰাউড ফিল কৰে যে বা মোৰ বাবা ইমান ধুনীয়া গালি দিছে হা যদি লাইফত ডাঙৰ কাম কৰিব মন আছে না বাবা কনসেপ্টৰ পিছত তুমি দৌৰিবই লাগিব বুজিছা যদি তুমি বিচাৰিছা যে তোমাৰ নামটো সবৰে মুখে আহক ভাল কাম এটাৰ কাৰণে তুমি মন আছে হুৱা ক'বলগীয়া নাই তাতে কোনোবা এটা কমেন্ট দিছে স্যাৰ এইবোৰ পঢ়ি পেলাই মই স্যাৰ BMW এখন কিনিব পাৰিম নেকি তোমাৰ সপোন যদি BMW কিনাই হয় তেটো তোমাৰ যদি সপোন হয় অকল BMW কিনা তেনেহলে বাবা তুমি বহুত কাম কৰিব লাগিব হেতু অকল পঢ়িলে এনেও নোপোৱা বুজিছা নাই পঢ়াৰ বাহিৰে তুমি বহুত কষ্ট কৰিব লাগিব আৰু সেই কষ্ট বাবা কমন চোৱা ল'ৰা ছোৱালী এটাইতো নোৱাৰে বাবা তুমি কষ্ট কৰিবই নিবিচাৰা তোমালোকক সব বস্তু মুখত লাগে হেনেকে তোমালোকে কি পঢ়ি লবা হে আৰু কেইটামান পোৱালি আমাৰ চেনেলৰ কথা কৈ কিবা কিবি কৈছে বাবা আগতে চেনেলটো লগটো চাই ল বাবা ৰুবিক্স কিউব দেখাত এনেকুৱা হয় দেই লগটো চাই ল কমসে কম আমাৰ যদি চেনেলটো গালি দি আছো ইমান মাথা মাৰিছো বাৰু যি কি নহওক কেলে এতিয়া মেইন কথাটো আমাৰ স্কলাৰশিপছত আমি কি পাম কি স্কলাৰশিপ পাম লেটস সি তো সবে আনন্দৰাম বৰুৱাটো সকলোৱে জানা আনন্দৰাম বৰুৱা স্কলাৰশিপৰ বিষয়ে মই দুটামান কথা কৈলো সকলোৱে জানা হয় নাই এই স্কলাৰশিপটো কিমান এমাউন্ট আহে তোমাকে কমেন্ট সেকশন দিছো তোমালোকে নিজে বিচাৰি পেলাই মোক ক'ব লাগিব তো হোৱাট ইজ দিস ইজ আ ক্যাশ অৱাৰ্ড এটো একদম আৰম্ভণি যেতিয়া ষ্টাৰ্ট হৈছিলে তেতিয়া প্ৰথমতে কম্পিউটাৰ দিছিলে ল্যাপটপ দিছিলে বাট কোভিডৰ পিছৰ পৰা কি কৰিলে কোভিডৰ পিছৰ পৰা ক্যাশ অৱাৰ্ডছ দিয়ে ষ্টাৰ্ট কৰিলে আৰু ইয়াত তোমালোকে দেখিবা ক্লিয়াৰ আছে নাই মই গম নাপাওঁ দেই দিছা 75% and above তাৰমানে কি 75% মানে কিমান আছিলে কোনটো পাবা ফাৰ্স্ট ডিভিজন ষ্টাৰ ডিস্টিংশন কোনটো ষ্টাৰ and above দেখিছা ষ্টাৰ and above আৰু তাৰে কোনবাৰ তোমালোকৰ যে ডাউট আহি স্যাৰ এইটো স্কলাৰশিপ আমি কেতিয়া পাম তেতিয়ালে তুমি চোৱা ৰেজিষ্ট্ৰেচনটো কেতিয়া আছে 25/7 মোটামুটি জুন জুলাই এইটো সময়ত তাৰমানে নোটিফিকেশনটো আহে তো জুন জুলাই সময়ত সকলো ৰেডি থাকিবা জুনে 75% আপ পাম বুলি কনফিডেন্ট তোমালোকে ৰেডি থাকিবা বাকি কমন পাৰ্টিটো তোমালোকে যি কৰা কৰি থাকা তো দিস ইজ ইয়োৰ আনন্দৰাম বৰুৱা স্কলাৰশিপ এইটো সকলোৱে আমি জানো হয়নে তো ইয়াতে তোমালোকে দেখিছা দিস আর স্টুডেন্টস হু স্কোৰ
75% and above এতিয়া এই স্কলাৰশ্বিপটোৰ বাহিৰে আৰু কি স্কলাৰশ্বিপ আছে তোমালোকে হেকেটা এতিয়া চোৱা তো প্ৰথম এমএলএ স্কলাৰশ্বিপ এটো পাব পাৰা এমএলএ স্কলাৰশ্বিপ মানে কি তোমালোক ৰেসপেক্টিভলি যোনটো কনস্টিটুৱেন্সিত আছে মানে তোমালোকে এটা গম পানে নপোৱা হেতু মা দেউতা খুদিলে গম পাবা যে তোমালোকৰ এমএলএ জন কোন হয় তো সকলো এমএলএ কি হয় তেওঁলোকৰ তাত এটা ফান্ড আহে এটা মানে ধন এটা আহে এটা টকা এটা আহে আৰু সেই টকাটোৰ ওপৰত বেছ কৰি তেওঁলোকে তোমালোকক স্কলাৰশ্বিপ দিব পাৰে কিছুমান ষ্টুডেন্টে মানে আমাক খুদিছে যে নোটিফিকেশনখন কেনেকুৱা ধৰণৰ আহে এনেকুৱা ধৰণৰ আহে চোৱা ইয়া দেখিল না MLAAD ফান্ড ইয়াত লিখি দিছো দেই MLAAD ফান্ড এনেকে তো এই ফান্ডটো কি হয় এমএলএ সকলে তেওঁলোকৰ নিজৰ ৰেসপেক্টিভ কনস্টিটুৱেন্সি স্বাস্থ্যৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে শিক্ষাৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে তো এইটো এটা স্কলাৰশ্বিপ পায় ইয়াত চোৱা দেখা আছে চোৱা কিমান টকা 10000 টকা ফৰ পেশেন্ট এটো হৈছে স্বাস্থ্যৰ কাৰণে হেলথৰ কাৰণে আৰু 10000 টাকা ফৰ ষ্টুডেন্টস 10000 টাকা ফৰ ষ্টুডেন্টস যোনে হায়াৰ এডুকেশন তো ফাৰ্স্ট হৈ গল কি তোমালোকৰ এমএলএ ফান্ড তো তোমালোকে এটা কমেন্ট সেকশনত কোৱাচোন কোনে এমএলএ ফান্ডৰ বিষয়ে আগতে গম পাইছিলা নতুন কথাতে শিকিছা নাই তো এমএলএ ফান্ডৰ পিছত তোমালোকে আৰু বহুত বিভিন্ন স্কলাৰশ্বিপ পাব পাৰা পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ বহুত পায় এটা থাকে মাইনৰিটিৰ কাৰণে মাইনৰিটি কমিউনিটিৰ কাৰণে ঠিক আছে মাইনৰিটি কমিউনিটি এটা থাকে এসসি এসটি ওবিসি তোমালোক নিজে জানা নহয় কোন কাষ্টৰ এতিয়া কোনোবাই কব স্যাৰ জেনাৰেলৰ কাৰণে কি আছে জেনাৰেলবোৰৰ কাৰণে কষ্ট কৰি পঢ়িব লাগিব মাৰ্কস পাব লাগিব ডিজাৰ্ভ কৰি পেলাই মেৰিটত স্কলাৰশ্বিপ ল'ব লাগিব এটো উপায় নাই আৰু দেই এটো মই জেনাৰেল মই ভটাচাৰ্য লিখো বামুন মানুহ জানা আৰু তোমালোকে আমাৰ দুখৰ কাহিনী আৰু সবে জানা যোনে এই দুখটো ফিল কৰা সবে কমেন্ট দিয়া লাইক এটা দিবা শেয়াৰ কৰি দিবা আচ্ছা আৰু কি হ'ব আৰু এটা পাই যে ষ্টুডেন্টস উইথ ডিসেবিলিটিজ শাৰীৰিকভাৱে অক্ষম ৰাইট বিকলাংগ যদি কোনোবা যদি ল'ৰা ছোৱালী আছে তেতিয়া হলে তোমালোকে দুখ কৰিব লগিয়া একো নাই তোমালোকৰ কাৰণে স্কলাৰশ্বিপছ আছে মই নোটিফিকেশন কেটা সকলোৰে কাৰণে লৈ আনিছো আচ্ছা 2024 কি স্কলাৰশ্বিপ ৰিলিজ হৈছে একেটা চালে সব 2024 তাৰমানে যোৱা বছৰত গতিকে একেটা স্কলাৰশ্বিপত চান্স আছে এই বছৰৰ পাবা তো চোৱা এটা আছে প্ৰি মেট্ৰিক তোমালোকৰ কাৰণে এইটো গুছি গৈছে মেট্ৰিক দিয়াৰ আগে ক্লাছ 9 ষ্টুডেন্টস খিনিৰ কাৰণে মেইনলি থাকে পোষ্ট মেট্ৰিক চোৱা এসসি ষ্টুডেন্টৰ কাৰণে ওলাইছিলে কেতিয়া ওলাইছিলে চোৱা স্ক্ৰিনশ্বট মাৰি লবা সবে 15 ডিসেম্বৰ 2024 তো এবাৰ এক্সপেক্ট কৰিবা কেতিয়া এইটো বছৰৰ ডিসেম্বৰ লৈকে ওবিসিৰ কাৰণে ওলাইছে এসটিৰ কাৰণে ওলাইছে ঠিক আছে এসসি এসটি ওবিসি এখিনি ওলাইছে এসটি এসসি ওবিসি কাষ্ট খিনি ওলাইছে আৰু চোৱা এইখন কাৰ কাৰণে এনেকুৱা এখন নোটিফিকেশন ওলাই কাৰ কাৰণে চোৱা ওবিসি দেইছা ওবিসি এমওবিসি ৰাইট ওবিসি এমওবিসি এখিনি তেওঁলোকৰ কাৰণে ওলাইছে তো তোমালোকৰ যোনখিনি ষ্টুডেন্টস ওবিসি ও এমওবিসি থাকা তোমালোকে এনেকুৱা ধৰণৰ এখনৰ কাৰণে ৰেডি হৈ থাকিব লাগে ডেট ইম্পৰ্টেন্স হয় ইয়াতে 21 জুলাই তাৰ মানে এই বছৰৰ 21 জুলাই তো সবে মানে বেসিক্যালি কথাটো কেনেকুৱা জানানে এই মে জুন জুলাই এডমিশন যে হৈ যাব তোমালোকৰ কলেজত তো জুন জুলাইৰ পৰা সকলোৱে মানসিকভাৱে ৰেডি হৈ যাব বিচাৰি ফুৰিবা মানে তেতিয়াৰ পৰা বুজি পাইছা সবে ভিডিওটো ভাল পাইছা যদি লাইক কৰা এনে আৰু চাই থাকি কি লাভ হ'ব ইমান কষ্ট কৰি আমি ভিডিও কেটা বনাও তোমালোকে লাইক নকৰা এটো চোৱা এটো কাৰ কাৰণে চোৱা দিস ইজ এসসি চোৱা এটো এসসিৰ কাৰণে চোৱা এনেকুৱা ধৰণৰ হয় এসসিৰ কাৰণে ডাইৰেক্টৰেট অফ ওয়েলফেয়াৰ অফ শিডিউল কাষ্ট আৰু জমনি কথাটো কি তোমালোকৰ কাৰণে যে এইবোৰ যে বিচাৰিছো তেতিয়াহে মই গম পাইছো যে ইমানটা স্কলাৰশ্বিপ পাই তা মোৰ নিজৰ ওপৰত খং উঠিছে কি জেনাৰেল জন্ম হ'ল বাৰু যি নহওক কেলে উপায়টো নাই হৈ গলো এটো চোৱা দিস ইজ ফৰ টি ট্ৰাইবস এণ্ড আদিবাসী welfare তো চাহ জনগোষ্ঠীৰ লোকখিনিৰ কাৰণে তো তোমালোকৰ যোনখিনি ষ্টুডেন্টস চাহ বাগিচাৰ ওচৰে পাজৰে সেই এৰিয়াখিনিত আছে মানে গমে পোৱা তোমালোকৰ কাৰণে এটা বঢ়িয়া স্কলাৰশ্বিপ এটা আছে দেখিছা এইটো সেই সময়খিনি পুৰা স্কলাৰশ্বিপৰ সময় তাৰমানে বুজি পাইছানে আৰু এটা স্কলাৰশ্বিপ মই আজি এই সাৰ্চ কৰি থাকোতে আৰু এটা স্কলাৰশ্বিপ এই মাত্ৰ মানে মই দেখিছিলো বিটিআৰ এৰিয়াত যোনখিনি ষ্টুডেন্টস আছে বিটিআৰ মই ইয়াতে এড কৰি দিও কোকৰাঝাৰ তো বিটিআৰ এৰিয়াৰ কাৰণেও স্কলাৰশ্বিপছ আছে খালি স্কলাৰশ্বিপটো একদম ৰেগুলাৰ নহয় মানে আমাৰ প্ৰত্যেক বছৰে দি ৰকা নাই আৰু ইয়াৰে এলিজিবিলিটিটো সদায় বেলেগ হৈ থাকে কিয় ডিপেন্ড কৰে যে ষ্টুডেন্ট কিমান আছে পাৰ্সেন্টেজ কিমান আছে তো টোটাল আমি স্কলাৰশ্বিপ কি হ'ল কোৱাচোন হিচাপটো দিয়া সবে নাম্বাৰ 1 আনন্দৰাম বৰুৱা হয়নে নাম্বাৰ 2 এমএলএ স্কলাৰশ্বিপ নাম্বাৰ 3 বিভিন্ন কাষ্টৰ কাৰণে ওবিসি এসসি এসটি হয়নে পাঁচটা হ'ল তাৰ পিছত 6 নম্বৰ কি হ'ব টি ট্ৰাইবস আদিবাসী 7 নম্বৰ কি হৈ গ'ল বিটিআৰ 8 নম্বৰ কি হৈ গ'ল ডিসেবিলিটি তো 8টা স্কলাৰশ্বিপ এতিয়া তাতে কোনোবা ষ্টুডেন্টে কবা স্যাৰ এইবোৰ যদি আগতে গম পালাতেন আগৰ পৰা ভালকে পঢ়িলেন বাবাহত পঢ়িব লাগিছিলে ন তই কি ভাব তোৰ সব বস্তু আগতে জীৱনত গম পাবি নেকি সব বস্তু আগতে গম পাবি হেমতে মই কৰি না জীৱনটো এনেকে নচলে বহুত এতিয়া ডাঙৰ হৈছহে নহতি এতিয়া গম পাবা যে কাম কৰি গৈ থাকিব লাগিব ফলৰ চিন্তা কৰি লাভ নাই কষ্ট কৰি গৈ থাকা নিজে ফল পাই
গৈ থাকিবা ইয়াকে লৈ এই ভিডিঅ'টো সামৰিছো যদি ভাল পাইছা তেনেহলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব নিজৰ সকলো গ্ৰুপবোৰত ক্লাছৰ গ্ৰুপবোৰত ভিডিঅ'টো শ্বেয়াৰ কৰা এণ্ড আকৌ মই কৈছো ঠিক আছে আকৌ কৈছো মই এবাৰ নিজৰ স্বভাৱ চৰিত্ৰবোৰ ভাল কৰা নিজৰ ভাষা ভাল কৰা কমেণ্টত দুটামান গালি লিখি দিলে তুমি কুল হৈ নোযোৱা কমেণ্টত দুটা তিনিটা গালি লিখিলে তোমাৰ ভৱিষ্যত ভাল হৈ নাযায় কষ্ট তুমি কৰিবই লাগিব